কত দুয়ার খোলাই আছে, সুমাই হক। নমস্কার নমস্কার, বহকচোন। মই পিছে আপোনালোকক ঠিক ধৰিব পৰা নাই। নমস্কাৰ বাইদেউ, মোৰ নাম বলেন ডেকা, এখেত মোৰ মিছেছ। নমস্কাৰ। সেইদিনাখন বীৰেণ, বদন আৰু জোনালীক মই আপোনাৰ ভাড়াঘৰটোত থৈ গৈছিলোঁ। ওহ, মনত পৰিছে। আপোনাৰ বিষয়ে মদন আৰু বীৰেণে মোক সকলো কৈছে। বাৰু কওকচোন, কি মন কৰি আহিলে? আচলতে জোনালীক এবাৰ আমি লগ পাব বিচাৰিছিলোঁ। ক'ত আছে তাই, মাতকচোন এবাৰ। ঘটনাটো হোৱাৰ পিছৰ পৰাই ছোৱালীজনীয়ে সিহঁতৰ খোচৰ হাতেই লাগি আছে। এইমাত্ৰ গা ধুবলৈ আহিছে। বাৰু আপোনালোকক কথা এটা কওঁ, বেয়া পাব নেকি? নাই নাই, নাপাওঁ, কওক। মই ভাবিছোঁ আপোনালোকে জোনালীক লগ নকৰাই ভাল হ'ব নেকি। এইবোৰ আপুনি কি কৈছে? তাই আমাক এৰি গুচি অহাৰ পিছত প্ৰতিদুদিন কেনেকৈ আমি পাৰ কৰিছোঁ সেইবোৰ আপুনি নুবুজিব। বুজিছোঁ বাবেইতো কৈছোঁ। চাওক মিছেছ ডেকা, যি কাৰণতেই নহওক তাই আপোনালোকৰ ঘৰ এৰি পলাই আহিছে। এতিয়া আকৌ আপুনি ভুল বুজিছে, জোনালীৰ ইচ্ছাৰ বিৰুদ্ধে আমি কেতিয়াও নাযাওঁ। আৰু তাই যদি আপোনালোকৰ মাজত থাকি, এইখন ঘৰত থাকি সুখী অনুভৱ কৰিছে, আমাৰ ক'বলগীয়া একো নাই। প্লিজ এবাৰ মাত্ৰ তাইক লগ কৰিবলৈ দিয়ক। ঠিক আছে, আপোনালোকে অকণমান বহক, মই তাইক পঠিয়াই দিছোঁ। যাব ওলালি? ওলাইছোঁ। পিছে কোম্পানীয়ে যে মোক আকৌ চাকৰিত ৰাখিব তাৰ আশা নাই। তেনেকুৱা কথা নকবি ৰচোন, মনটো ভাঙি নেপেলাবি। মালিকক ভালকৈ বুজাই ক'লে নিশ্চয় ৰাখিব। একো লাভ নাই। তেতিয়া লাভ নাই লাভ নাই বুলি কৈ থাকিলে নহ'ব নহয়। হে তই অফিচলৈ যা, হে মালিক ছাৰবিলাকৰ লগত মুখামুখি কথাটো পাৰ, তেতিয়াকে যেনে কিবা সমাধান ওলাব পাৰে। সেই কোম্পানীটোতে অতদিনে মই চাকৰি কৰিলোঁ আৰু তাৰ নিয়ম কানুন মই চব জানো। সেইকাৰণে কৈছোঁ একো লাভ নাই, একো লাভ নাই। বীৰেণ তই মোৰ কথা শুন, লাভ লোকচানৰ হিচাপ তই পাছত কৰিবি। আগতে এবাৰ তই সেই কোম্পানীলৈ যা, চাকৰি থাকক নাথাকক পিছৰ কথা, অন্ততঃ কোম্পানীৰ স্কুটাৰটো ঘূৰাই দিব পাৰিবি। এই নহ'লে আকৌ সেই পুলিচে আহি আকৌ তোকে দিয়ক গোলটাই স্কুটাৰটো ৰাখি থোৱা বুলি। হেৰা, স্কুটাৰখনক লৈয়ে সমস্যা হৈছে। সেই স্কুটাৰখন নথকা হ'লে মই কোম্পানীলৈ যোৱাৰ কথাই নাভাবিলোহেঁতেন। তই সোনকালে ভাঙি পৰোঁ মানুহটো। শুন, ভগৱান আছে নহয়, ভগৱানক সেৱা এটা কৰ আৰু তই যা, তেখেতে নিশ্চয় ভাল ৰাস্তা এটা দিব। যা। কি হৈছে, কিয় এনেকুৱা কৰিছা, কিবা ঘটনা ঘটিছে নেকি? বাইদেউ, আপুনি মাইকেলক জেলৰ পৰা উলিয়াই অনাৰ ব্যৱস্থা নকৰিব, মই তাক মাৰ্ডাৰ কৰি দিম। বীৰেণ, কি কৈছা, এইবোৰ কি হৈছে, ভালকে কোৱাচোন। মোৰ মূৰত জুই জ্বলি আছে, মাইকেলক কাটি দুচেও নপৰালৈকে মোৰ মূৰৰ এই জুই নুনুমায়।